আজি সোশিয়াল সায়েন্সৰ যিবোৰ দৰকাৰী কুৱেশ্যনছ আছে, এইবাৰ হ'বলগীয়া মেট্ৰিক পৰীক্ষাত অহাৰ পূৰ্ণ সম্ভাৱনা আছে, সেই কুৱেশ্যনছবোৰ আকৌ লৈ আহিছোঁ। যদি আপোনালোকে আমাৰ আগৰ ভিডিঅ'বোৰ চোৱা নাই তেন্তে চাই ল'ব, তলত ডিছক্ৰিপশ্যন বক্সৰ লিংকবোৰ পাই যাব। তেন্তে যিবোৰ প্ৰশ্ন আগৰ ভিডিঅ'বোৰত দিয়া নহ'ল সেই কুৱেশ্যনবোৰ মই এই ভিডিঅ'ত আগবঢ়াইছোঁ, আৰু যিবোৰ কুৱেশ্যন এই ভিডিঅ'টোত দিয়া নহ'ব সেই ভিডিঅ'বোৰ আকৌ যিবোৰ কুৱেশ্যনছ এই ভিডিঅ'টোত দিয়া নহ'ব সেই কুৱেশ্যনছবোৰ আকৌ নেক্সট ভিডিঅ'বোৰত দিয়াৰ চেষ্টা কৰিম। সেয়েহে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব নেক্সট ভিডিঅ'বোৰ পাই থকাৰ কাৰণে। তেন্তে এই আটাইবোৰ কুৱেশ্যন এবাৰ হ'বলগীয়া মেট্ৰিক পৰীক্ষাত অহাৰ পূৰ্ণ সম্ভাৱনা আছে। এই যিমানবোৰ কুৱেশ্যন মই আগবঢ়াম সেই কুৱেশ্যনবোৰৰ ভিতৰত বহুতো কুৱেশ্যন এবাৰ হ'বলগীয়া মেট্ৰিক পৰীক্ষাত অহাৰ সম্ভাৱনা আছে। সেয়েহে আপোনালোকে এই ভিডিঅ'বোৰ চাব আৰু গোটেইবোৰ কুৱেশ্যন যাতে আপোনালোকে ভালকৈ চাই এটাও যাতে মিছ নকৰে তাৰে আশা থাকিল। তেনে বলক যিবোৰ দৰকাৰী কুৱেশ্যন ৰৈ গ'ল আগৰ ভিডিঅ'ত দিয়া নহ'ল সেইবোৰ আমি আজি ডিছকাছ কৰিম, তাৰ লগতে যিবোৰ আজি দিয়া নহ'ব সেইবোৰ আমি নেক্সট ভিডিঅ'ৰ জৰিয়তে আপোনালোকক আগবঢ়াম। আমি অলৰেডি ছ'চিয়েল ছায়েন্সৰ ভিডিঅ' লগতে বিজ্ঞানৰ দৰকাৰী কুৱেশ্যনছৰ ভিডিঅ' আগবঢ়াইছোঁ। তেন্তে আৰু বহুতো কুৱেশ্যন দিব লগা আছিল, আমি লাহে লাহে ভিডিঅ' এনেকৈ এটা দুটা সৰু সৰু ভিডিঅ' বনাই আপোনালোকলৈ আগবঢ়াই আছোঁ। তেন্তে বলক দেৰি নকৰি আজিৰ ভিডিঅ' প্ৰশ্নবোৰলৈ যাওঁ। প্ৰথম প্ৰশ্নটো হৈছে, দেৱলীয়া বেংকৰ দিন উকলা চেক বুলি কাক কোৱা হয়? দেৱলীয়া বেংকৰ দিন উকলা চেক বুলি কাক জনা যায় বা কাক কোৱা হৈছিল? আৰু ইয়াৰ উত্তৰটো হৈছে ক্ৰিপ্ছ মিছন। ক্ৰিপ্ছ মিছনক দেৱলীয়া বেংকৰ দিন উকলা চেক বুলি কোৱা হৈছিল, এইটো চাই ল'ব আপোনালোকে, দৰকাৰী কুৱেশ্যন হয়। তাৰপিছত সুধিছে ক্ৰিপ্ছ মিছনক কেতিয়া ভাৰতলৈ প্ৰেৰণ কৰিছিল? ক্ৰিপ্ছ মিছনক কেতিয়া ভাৰতলৈ প্ৰেৰণ কৰিছিল? আৰু ইয়াৰ উত্তৰটো হৈছে 1942 চনৰ 22 মাৰ্চত। 1942 চনৰ 22 মাৰ্চত দিল্লী পাইছিলহি এই ক্ৰিপ্ছ মিছন, এইটো চাব আপোনালোকে, দৰকাৰী কুৱেশ্যন। তাৰপাছত সুধিছে আগষ্ট বিপ্লৱ বুলি আমি কাক জানো? আৰু ইয়াৰ উত্তৰটো হৈছে ভাৰতীয় আন্দোলনক। ভাৰতীয় আন্দোলনক আগষ্ট বিপ্লৱ বুলিও অভিহিত কৰা হয়, কিয়নো 1942 চনৰ আগষ্ট মাহত হৈছিল এই বিপ্লৱৰ এই আন্দোলনৰ সূচনা, সেইকাৰণে আমি ইয়াক আগষ্ট বিপ্লৱ বুলিও জানো। তাৰপিছত সুধিছে আগষ্ট ক্ৰান্তি মৈদান বুলি কিহক জনা যায়? এইটো দৰকাৰী কৈছে না, আপোনালোকে চাব আগষ্ট ক্ৰান্তি মৈদান বুলি কাক জনা যায়। আৰু ইয়াৰ উত্তৰটো হৈছে মুম্বাইৰ গোৱালিয়া টেংক মৈদান। মুম্বাইৰ গোৱালিয়া টেংক মৈদানক আগষ্ট ক্ৰান্তি মৈদান বুলি জনা যায়, কিয়নো এই মৈদানত মহাত্মা গান্ধীয়ে আগষ্ট বিপ্লৱ অৰ্থাৎ ভাৰতীয় আন্দোলনৰ সময়ত ভাষণ দিছিল, আৰু সেইকাৰণে এই ফিল্ডখনক, এই মৈদানখনক আগষ্ট ক্ৰান্তি মৈদান বুলি জনা যায়। তাৰপাছত সুধিছে কৰিম কিম্বা মৰিম শ্লোগানটো কাৰ আছিল বা কেতিয়া দিছিল? দৰকাৰী কুৱেশ্যন হয়, আপোনালোকে চাব কৰিম কিম্বা মৰিম অৰ্থাৎ কৰিম বা মৰিম ডু অৰ ডাই এই শ্লোগানটো কোনে কেতিয়া দিছিল? আৰু ইয়াৰ উত্তৰটো হৈছে মহাত্মা গান্ধী। মহাত্মা গান্ধীয়ে 1942 চনত সূচনা হোৱা ভাৰতীয় আন্দোলনৰ সময়ত আগবঢ়াইছিল এই শ্লোগানটো, দৰকাৰী কুৱেশ্যন হয়, আপোনালোকে চাব। তাৰপিছত সুধিছে সুভাষ চন্দ্ৰ বসুৱে কেতিয়া কাৰ সহযোগত ভাৰতীয় জাতীয় সেনাবাহিনী বা আজাদ হিন্দ ফৌজৰ পূৰ্ণ গঠন কৰিছিল? সুভাষ চন্দ্ৰ বসুৱে কেতিয়া কাৰ সহযোগত ভাৰতীয় জাতীয় সেনাবাহিনী নাইবা আজাদ হিন্দ ফৌজৰ পুনৰ গঠন কৰিছিল? আৰু ইয়াৰ উত্তৰটো হৈছে ৰাসবিহাৰী বসুৰ সহযোগত 1943 চনত। 1943 চনত গঠন কৰা হৈছিল ৰাসবিহাৰী বসুৰ সহযোগত। তেন্তে এইটো দৰকাৰী কৈছিল, আপোনালোকে চাব। তাৰপিছত সুধিছে ভাৰতীয় জাতীয় সেনাবাহিনীৰ ধাৰণাটো প্ৰথমতে কোনে পোষণ কৰিছিল? এইটো দৰকাৰী কৈছিল ভাৰতীয় জাতীয় সেনাবাহিনীৰ ধাৰণাটো প্ৰথমতে কোনে পোষণ কৰিছিল? আৰু ইয়াৰ উত্তৰটো হৈছে কেপ্টেইন মোহন সিং। কেপ্টেইন মোহন সিঙে এই ভাৰতীয় জাতীয় সেনাবাহিনীৰ ধাৰণাটো পোষণ কৰিছিল। তাৰপাছত নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে ভাৰতীয় জাতীয় সেনাবাহিনীৰ শ্লোগানটো কি আছিল? ভাৰতীয় জাতীয় সেনাবাহিনীৰ শ্লোগানটো কি আছিল? আৰু ইয়াৰ উত্তৰটো হৈছে জয় হিন্দ। জয় হিন্দ আছিল ভাৰতীয় জাতীয় সেনাবাহিনীৰ শ্লোগান। তাৰপিছত সুধিছে ব্ৰিটিছ প্ৰধানমন্ত্ৰী ক্লিমেট এটলীয়ে ভাৰতলৈ কেবিনেট মিছন কেতিয়া প্ৰেৰণ কৰিছিল? ব্ৰিটিছ প্ৰধানমন্ত্ৰী ক্লিমেট এটলীৰ সময়ত ভাৰতলৈ কেবিনেট মিছন প্ৰেৰণ কৰা হৈছিল, আৰু এই কেবিনেট মিছন 1946 চনত অৰ্থাৎ 1946 চনত প্ৰেৰণ কৰা হৈছিল, দৰকাৰী কুৱেশ্যনে চাব। তাৰপিছত সুধিছে পাকিস্তানৰ প্ৰথম গৱৰ্ণৰ জেনেৰেল কোন হয়? আৰু ইয়াৰ উত্তৰটো হৈছে মহম্মদ আলী জিন্না। তাৰপিছত সুধিছে বিভাজিত ভাৰতৰ প্ৰথম গৱৰ্ণৰ জেনেৰেল কোন হয়? আৰু ইয়াৰ উত্তৰটো হৈছে লৰ্ড মাউণ্টবেটেন, দৰকাৰী কুৱেশ্যনে, আপোনালোকে চাব। আমি সকলো জানো ভাৰত যেতিয়া পাকিস্তানত বিভাজিত হৈছিল তেতিয়া মহম্মদ আলী জিন্নাক পাকিস্তানৰ প্ৰথমজন গৱৰ্ণৰ জেনেৰেল বনোৱা হৈছিল, আৰু ঠিক তেনেকৈ লৰ্ড মাউণ্টবেটেনকো ভাৰতৰ গৱৰ্ণৰ জেনেৰেল বনোৱা হৈছিল। তাৰপিছত সুধিছে 37 নম্বৰত ইজি কুৱেশ্যন হয়, এইটো ভাৰতৰ প্ৰথমজন প্ৰধানমন্ত্ৰী কোন আছিল? আমি সকলোৱে জানো উত্তৰটো হৈছে জৱাহৰলাল নেহৰু। তাৰপিছত সুধিছে ভাৰত পাকিস্তানৰ সীমাৰেখা কি বুলি জনা যায়? ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, ভাৰত আৰু পাকিস্তানৰ সীমাৰেখা কি বুলি জনা যায়? আৰু ইয়াৰ উত্তৰটো হৈছে
ৰেড ক্লিফ বুলি জনা যায়। তাৰপিছত সুধিছে ৰেড ক্লিফক কেতিয়া ভাৰত পাকিস্তানৰ সীমাৰেখা ঘোষণা কৰা হয়, কেতিয়া ৰেড ক্লিফক ভাৰত আৰু পাকিস্তানৰ সীমাৰেখা হিচাপে ঘোষণা কৰা হয়, আৰু ইয়াৰ উত্তৰটো হৈছে 1947 চনৰ 17 আগষ্ট হয়। 1947 চনৰ 17 আগষ্টত ৰেড ক্লিফক ভাৰত আৰু পাকিস্তানৰ সীমাৰেখা হিচাপে ঘোষণা কৰা হৈছিল। তাৰপিছত সুধিছে 40 নম্বৰত ৰবীন্দ্ৰনাথ ঠাকুৰে কিয় নাইট উপাধি ত্যাগ কৰিছিল, কিয় ৰবীন্দ্ৰনাথ ঠাকুৰে নাইট উপাধি ত্যাগ কৰিছিল, আৰু ইয়াৰ উত্তৰটো হৈছে জালিয়ানৱালাবাগ হত্যাকাণ্ডৰ প্ৰতিবাদত। আমি সকলোৱে জানো জালিয়ানৱালাবাগ হত্যাকাণ্ডৰ বিষয়ে, আৰু সেই হত্যাকাণ্ডৰ প্ৰতিবাদত ৰবীন্দ্ৰনাথ ঠাকুৰে নাইট উপাধি ত্যাগ কৰিছিল। তাৰপিছত সুধিছে কাৰ নেতৃত্বত ভাৰতত খিলাফত আন্দোলনৰ সূচনা হৈছিল, দৰকাৰী কোৱেশ্যন হয়, চাব কাৰ নেতৃত্বত ভাৰতত খিলাফত আন্দোলনৰ সূচনা হৈছিল, আৰু ইয়াৰ উত্তৰটো হৈছে মৌলানা শওকত আলী আৰু মহম্মদ আলীৰ নেতৃত্বত। তাৰপাছত নেক্সট কুৱেশ্যনটো সুধিছে কেনে পৰিস্থিতিত লালা লাজপত ৰায়ৰ মৃত্যু হৈছিল, আৰু ইয়াৰ উত্তৰটো হৈছে লাহোৰত লালা লাজপত ৰায়ৰ নেতৃত্বত হোৱা এটা চাইমন বিৰোধী সমদলৰ ওপৰত পুলিচে নিৰ্দয়ভাৱে লাঠি চালনা কৰিছিল, আৰু সেই লাঠি চালনাত লালা লাজপত ৰায় বেয়াকৈ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়, আৰু যাৰ ফলত তেওঁৰ মৃত্যুবৰণ হয়। হয়, আমি সকলোৱে জানো চাইমন কমিশ্যনৰ বিষয়ে, চাইমন কমিশ্যন বিৰোধ কৰা হৈছিল, আৰু সেই বিৰোধ কৰাৰ সময়ত যেতিয়া সেই বিৰোধী দলবোৰৰ ওপৰত পুলিচে লাঠি চালনা কৰিছিল, তেতিয়া সেই লাঠি চালনাত লালা লাজপত ৰায় বেয়াকৈ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়, আৰু যাৰ ফলত তেওঁ মৃত্যুবৰণ হয়। তাৰপাছত নেক্সট কুৱেশ্যনটোত সুধিছে 1932 চনত সাম্প্ৰদায়িক বাটোৱাৰাৰ ঘোষণা কৰা ব্ৰিটিছ প্ৰধানমন্ত্ৰীজনৰ নাম কি আছিল, দৰকাৰী কুৱেশ্যন হয়। 1932 চনত সাম্প্ৰদায়িক বটোৱাৰাৰ ঘোষণা কৰা ব্ৰিটিছ প্ৰধানমন্ত্ৰীজন আছিল ৰামজে মেক ডনাল্ড, এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন, আপোনালোকে চাব। তাৰপিছত সুধিছে আজাদ হিন্দ ফৌজৰ প্ৰতিষ্ঠাতা কোন, ৰাসবিহাৰী বসু, আৰু মনত ৰাখিব আজাদ হিন্দ ফৌজৰ পুনৰ গঠন কৰিছিল ৰাসবিহাৰী বসুৰ সহযোগত সুভাষ চন্দ্ৰ বসুৱে। তাৰপিছত সুধিছে এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, 45 নম্বৰ, মোক তেজ দিয়া মই তোমালোকক স্বাধীনতা দিম, এই বিখ্যাত বাণীটো কাৰ আছিল, আৰু ইয়াৰ উত্তৰটো হৈছে নেতাজী সুভাষ চন্দ্ৰ বসু। আজিৰ ভিডিঅ'টো এইখিনি কুৱেশ্যন আছিল, আৰু বহুতো কুৱেশ্যন আছে দিবলগীয়া, যিবোৰ কুৱেশ্যনছ এইবাৰ হ'বলগীয়া মেট্ৰিক পৰীক্ষাত অহাৰ পূৰ্ণ সম্ভাৱনা আছে, মই নেক্সট ভিডিঅ'ত সেই প্ৰশ্নবোৰ দিম, সেয়েহে আশা কৰোঁ আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব সকলোৱে যিসকলে নতুন, আৰু সেই ভিডিঅ'বোৰৰ কাৰণে অপেক্ষা কৰিব। এই আটাইবোৰ কুৱেশ্যন মই যিমান দিছোঁ সেই কুৱেশ্যনবোৰৰ ভিতৰত বহুতো কুৱেশ্যন এবাৰ হ'বলগীয়া মেট্ৰিক পৰীক্ষাত অহাৰ সম্ভাৱনা আছে, সেয়েহে ভিডিঅ'বোৰ চাই থাকিব। আজিৰ বাবে এইখিনিয়ে, ধন্যবাদ।